ধিংকাণ্ডৰ দুই নৰপিশাচক গ্ৰেপ্তাৰ। ইতিমধ্যে পানীত পৰি মৃত্যু হৈছে ধৰ্ষণকাৰী তপজ্জুলৰ। প্ৰায় দুটা সপ্তাহৰ অন্তত ধিংকাণ্ডৰ আন দুই নৰপিশাচ ফৰিদুল ইছলাম আৰু গোলাবুদ্দিনক গ্ৰেপ্তাৰ কৰা হৈছে। বিগত প্ৰায় দুটা সপ্তাহে পলাতক হৈ আছিল এই দুই পাষণ্ড। যোৱা 22 আগষ্টত সংঘটিত হৈছিল এই জঘন্য ঘটনা। 16 দিনৰ মূৰত যোন দুজন পলাতক হৈ আছিলে, এই পলাতক দুজনক পুলিচ প্ৰশাসনে, নগাঁও পুলিচে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। পলমকে হলেও তেওঁলোকে তেওঁলোকক কৰায়ত্ব কৰিছে আৰু আমি পুলিচ প্ৰশাসন, অসম চৰকাৰ আৰু গৃহ বিভাগৰ পৰা এইটোৱেই বিচাৰো যে তেওঁলোকক দৃষ্টান্তমূলক শাস্তি দিয়ক। প্ৰথমে হোজাই মুৰাঝাৰত আত্মগোপন কৰিছিল দুই পাষণ্ডই। তাৰ পিছত নাগালেণ্ডৰ ডিমাপুৰত আশ্ৰয় লৈছিল বলাৎকাৰী ফৰিদুল আৰু গোলাবুদ্দিনে। নাগালেণ্ড আৰক্ষীৰ সহযোগত অসম আৰক্ষীৰ জোৰদাৰ অভিযানত ডিমাপুৰৰ পৰা গ্ৰেপ্তাৰ কৰা হয় ফৰিদুল আৰু গোলাবুদ্দিনক। প্ৰশাসনক দাবী জনাইছোঁ যে তেওঁলোকক উপযুক্ত তথ্যৰ ভিত্তিত উপযুক্ত শাস্তি যাতে দিব লাগে, যাতে ভৱিষ্যত দিনত এনেধৰণৰ দুৰ্কাৰ্য কোনেও সংঘটিত কৰিবলৈ সাহস নকৰে। তফজ্জুলৰ পানীত পৰি মৃত্যু হোৱাৰ পিছত বাকী দুই নৰপিশাচক গ্ৰেপ্তাৰ কৰাৰ বাবে জোৰদাৰ দাবী উত্থাপন কৰিছিল ধিঙৰ সৰ্বসাধাৰণ ৰাইজৰ লগতে বিভিন্ন দল সংগঠনে। দুটা সপ্তাহৰ অন্তত এই দুই নৰপিশাচ আৰক্ষীৰ জালত পৰাৰ পিছত এতিয়া সন্তুষ্টি ব্যক্ত কৰিছে ৰাইজে। ভাল লাগিছে, যোৱাকালি আমি যেতিয়া গম পাইছোঁ দুজন কালপ্ৰিট মানে এৰেষ্টেড হৈছে, এইটোৱে মানে এণ্ডিং নহ'ব, এইটো কাৰণে ফুল মানে পানিছমেণ্ট পাব লাগিব। সকলোৱে দুই ধৰ্ষণকাৰীক কঠোৰ শাস্তি বিহাৰো দাবী তুলিলে। তেওঁলোকৰ শাস্তিটো আমি বিচৰা ধৰণেই হ'ব লাগিব, আমি সেইকাৰণে ওলাই আহিছোঁ। আমি বিচাৰিছোঁ উচিত শাস্তি আৰু আমাৰ চকুৰ সন্মুখত যাতে আমাৰ ওচৰত এৰি দিয়ে আৰু সেইটো শাস্তি আমি বিচাৰোঁ। ধিঙৰ পৰা ৰফিকুল ইছলামৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।